নমস্কাৰ বন্ধুসকল, মই ৰাহুল দাস। পুনৰ এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ। আৰু বন্ধুসকল, আহকচোন আজি অলপ হাঁহি ফূৰ্তি কৰিম। তো লকডাউনৰ মাজত কি কৰিবনো, এনে অলপ হাঁহি হাঁহিকৈ মাৰোঁ, হয়নে নহয়? তো বন্ধুসকল, মই বহুত দিন হ'ল ভিডিঅ' দিব পৰা নাছিলোঁ, তো বিশেষ এটা কাৰণ আছিলে। তো এতিয়া আগলৈ আৰু নতুন নতুন ভিডিঅ' মই আপোনালোকক দি থাকিম আৰু কণ্টিনিউ আহিম। তো আপোনালোকে এতিয়া মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব আৰু কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব। তো বন্ধুসকল, বেছি দেৰি নকৰোঁ, ভিডিঅ'টো আমি আগবঢ়াই লৈ যাওঁ, হয়নে নহয়? তেন্তে ব'লক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। তো বন্ধুসকল, আহকচোন আমি প্ৰথম ভিডিঅ'টো আজি কি চাই লওঁ, ফানী ভিডিঅ' ভিডিঅ'টো, ঠিক আছে? আপোনালোকে হাঁহক, ময়ো হাঁহো, হয়নে নহয়? তেনে আহক, আমি প্রথম ভিডিওটা আমি চাই ও তাকে তাকে ও যাবে চেন্ডা যাবে মানে শুনে মোবাইল যাহু হে আছে মোসা চেনি এটা তাই এইটো যা হওঁ এইখিনি কেনেকৈ চিনি পাই যা হ'ল